হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ কচুৰ এটা খুবেই টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। কচু আপোনালোকে তৰকাৰী বনাই বা মাছৰ লগত বনাই বা পিটিকা কৰি খাই নিশ্চয় ভালেই পায়। আৰু আজি মই বনোৱা ধৰণেৰে কচুৰ এই ৰেচিপিটো আপোনালোকে এবাৰ বনাই চাব পাৰে। গৰম গৰম দালি ভাতৰ লগত এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লাগে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। কচুৰ ড্ৰাই ফ্ৰাই বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 2টা কচু লৈছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি কচুৰ পৰিমাণ কম বা বেছি কৰি ল'ব পাৰে। এতিয়া প্ৰথমতে কচুকেইটাৰ মূৰকেইটা কাটি লৈ বাকলিখিনি এৰুৱাই ল'ম। এয়া কচুখিনি মই ভালদৰে ধুই পিচ পিচকৈ কাটি লৈছোঁ। কচুখিনি মই এনেকুৱা অলপ পাতল পাতলকৈ কাটিছোঁ আৰু অলপ গোল গোলকৈ কাটি লৈছোঁ। আপোনালোকে বিচাৰিলে কচুখিনি আলুৰ টুকুৰাৰ নিচিনাকৈ অলপ সৰু সৰুকৈ কাটি ল'বও পাৰে। এই কচুখিনি মই কাটাৰ পিছত ভালদৰে এবাৰ ধুই লৈছিলোঁ। এইফালে কেৰাহী এটাত কচুখিনি সিজাবলৈ পানী অলপ উতলিবলৈ দিছিলোঁ। ইয়াতে কচুৰ টুকুৰাখিনি দি লৈছোঁ। এতিয়া কচুখিনি ঢাকনিখন লগাই 5 মিনিটমান সিজিব দিম। 5 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া কচুখিনি ধুনীয়াকৈ সিজি গৈছে। এই কচুখিনি কিন্তু বেছিকৈ সিজাই ল'ব নালাগে। আপোনালোকে চুৰি এখনেৰে কচুখিনি ভালদৰে সিজিছেনে নাই এবাৰ চাই ল'ব আৰু যদি ভালদৰে নিসিজে আৰু অলপ দেৰি সিজিব দিব পাৰে। এতিয়া কচুখিনি পানীৰ পৰা বাচন এটাত উঠাই লৈছোঁ। এই কচুখিনি একেবাৰে ভালদৰে ঠাণ্ডা হ'বলৈ দিম আৰু পানীখিনি একেবাৰে শুকাই যাবলৈ দিম। আপোনালোকে এই কচুখিনি ভালদৰে পানীখিনি শুকাই যাবলৈ ফেনৰ তলতো অলপ সময় থৈ দিব পাৰে। কিছু সময় পিছত এয়া কচুখিনি একেবাৰে ভালদৰে ঠাণ্ডা হৈ গৈছে আৰু কচুখিনিৰ পানীখিনি একেবাৰে ভালদৰে শুকাই গৈছে। এতিয়া কচুৰ টুকুৰাকেইটা কাটা চামুচ এখনেৰে 2টা ফালে অলপ ফুটা ফুটা কৰি লৈছোঁ। এনেকৈ অলপ ফুটা ফুটা কৰি ল'লে পিছত আমি কচুখিনিত মছলাখিনি সানি ল'লে ভালদৰে ভিতৰলৈ সোমাই যাব। গোটেইখিনি কচু মই চামুচখনেৰে ফুটা ফুটা কৰি ল'লোঁ। এতিয়া কচুখিনিত এচামুচ ৰিফাইন তেল দি ল'লোঁ। আধা চামুচ হালধি দিছোঁ। এচামুচ জিৰা আৰু ধনিয়া গুড়ি দি লৈছোঁ। এইখিনি মই গোটা ধনিয়া আৰু জিৰা ভাজি লৈ গুড়ি কৰি লৈছিলোঁ। আধা চামুচ জালুকৰ গুড়ি দি ল'লোঁ। আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি দিছোঁ। আধা চামুচ গৰম মছলা দিলোঁ। এয়া আধা চামুচমান আমচুৰ পাউডাৰ দিছোঁ। আমচুৰ পাউডাৰ নাথাকিলে আপোনালোকে নিদিলেও হ'ব। আৰু লগতে এয়া নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। এতিয়া কচুখিনি মছলাখিনিৰ লগত ভালদৰে এবাৰ সানি ল'ম। চাব যাতে গোটেইখিনি কচুত ভালদৰে মছলাখিনি লাগি ধৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এয়া চাওক কচুৰ পিচখিনিত মছলাখিনি খুব ভালদৰে লাগি ধৰিছে। অকণমান তেল দি ল'লে মছলাখিনি কচুখিনিত খুব ভালদৰে লাগি ধৰে। এতিয়া কচুখিনি আমি ভাজি ল'ম। এয়া পেন এখনত অলপ ৰিফাইন তেল গৰম হ'বলৈ দিছিলোঁ। তেলখিনিত মছলা সানি লোৱা কচুখিনি এপিচ এপিচকৈ দি দিছোঁ। প্ৰথমতে কচুখিনিৰ এটা ফাল 1 মিনিটমান ভাজিবলৈ দিম। এইখিনি সময়ত গেছৰ ফ্লেমটো কমাই থৈছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এক মিনিটমান পিছত কচুখিনি আনটো ফালে ওলটাই দি ল'ম। এনেকৈ কচুখিনি কম জুইত 3-4 মিনিটমান ভাজি ল'ম। কচুৰ পিচখিনি অলপ মচমচীয়া হোৱালৈ 4 মিনিটমান ভাজি ল'লেই হৈ যাব। এয়া আমাৰ কচুখিনি ভজা হৈ গৈছে। এইখিনি এতিয়া মচমচীয়া হৈ পৰিছে। প্লেট এখনত কচুৰ পিচখিনি তেলৰ পৰা উঠাই ল'ম। আপোনালোকে যদি বিচাৰে এই কচুখিনি এইদৰেও গৰমে গৰমে দালি ভাতৰ লগত খাব পাৰে। কিন্তু মই এতিয়া এই কচুখিনি ড্ৰাই ফ্ৰাই ষ্টাইলত অলপ বনাই দেখুৱাম। এয়া কেৰাহী এটাত 2 চামুচমান মিঠাতেল গৰম কৰি লৈছোঁ। ইয়াতে এটা শুকান জলকীয়া দি ল'লোঁ। অলপ ডাঙৰ ডাঙৰকৈ কাটি লোৱা 2টা পিঁয়াজ দি লৈছোঁ। এইখিনি অলপ ভাজি ল'ম। এতিয়া ইয়াতে 2 চামুচ মিহিকৈ কাটি লোৱা নহৰু দি ল'লোঁ। 2টা মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া দি লৈছোঁ। এতিয়া এইখিনি অকণমান ভাজি ল'ম। এই মছলাখিনি বেছি দেৰি ভাজিব নালাগে। এতিয়া ইয়াতে আধা চামুচ জিৰা আৰু ধনিয়া গুড়ি দি ল'লোঁ। আধা চামুচ হালধি দিছোঁ। আধা চামুচমান কাশ্মীৰী জলকীয়া গুড়ি দি লৈছোঁ। নিমখ অলপ সোৱাদ অনুসৰি দি ল'লোঁ। আধা চামুচ গৰম মছলা দি দিছোঁ। মছলাখিনি এবাৰ মিলাই ভাজি ল'ম। ইয়াতে আপোনালোকে ভালপোৱা যিকোনো মছলা দি ল'ব পাৰে। জ্বলা অলপ বেছিকৈ খাবলৈ ভাল পালে জলকীয়াৰ পৰিমাণ অলপ বেছিকৈ দিব পাৰে। এতিয়া ইয়াতে আগতে ভাজি থোৱা কচুৰ পিচখিনি দি ল'লোঁ। এয়া অকণমান মিহিকৈ কাটি লোৱা ধনিয়া অলপ দি লৈছোঁ। ধনিয়া নাথাকিলে নিদিলেও হ'ব। এতিয়া গোটেইখিনি ভালদৰে আকৌ এবাৰ মিলাই ল'ম।
আৰু এয়া আমাৰ টেষ্টি কচু ড্ৰাই ফ্ৰাই ৰেডি হৈ গৈছে এয়া প্লেট এখনত গৰমে গৰমে কচু ড্ৰাই ফ্ৰাই পৰিৱেশন কৰিছোঁ কচুৰ এই ৰেচিপিটো মই আগতেও বনাই থাকোঁ আৰু আপোনালোকক সঁচাকৈ কৈছোঁ গৰম গৰম দালি ভাতৰ লগত কচু এইদৰে ভাজি খাবলৈ খুবেই সোৱাদ লাগে আপোনালোকে যদি আগতে কচু এইদৰে বনোৱা নাই এবাৰ এই ৰেচিপিটো নিশ্চয় ট্ৰাই কৰি চাব মই ভাবোঁ আপোনালোকে নিশ্চয় ভাল পাব তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা কৰিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে